নমস্কার, টাইমেদলৈ স্বাগতম। হ্যাকারে ভৰি পৰিছে ৰাজ্য, প্ৰতিদিনে সংবাদ শিৰোনাম দখল কৰিছে সাধাৰণ জনতাৰ পৰা আৰম্ভ কৰি কিমান এনেধৰণে হ্যাকাৰৰ কবলত পৰি মানুহে সৰ্বহাৰা হ'ব লগা হৈছে। এইবাৰ হ্যাকাৰৰ কবলৰ পৰা বাচি নগ'ল এগৰাকী ৰাজনৈতিক নেতা, এগৰাকী বিধায়ক, কংগ্ৰেছী বিধায়কে এতিয়া হ্যাকাৰৰ কবলত পৰি 81 লাখ টকা হেৰুৱাব লগা হৈছে। এই খবৰ এতিয়া পোহৰলৈ আহিছে বহিৰাজ্যৰ প্ৰবঞ্চকৰ জালত। এতিয়া স্বয়ং জনপ্ৰতিনিধি জনপ্ৰতিনিধিও এতিয়া হাৰি যাব পৰা নাই হ্যাকাৰৰ কবলৰ পৰা। কংগ্ৰেছী বিধায়ক প্ৰদীপ সরকার একাউন্টৰ পৰা লুটিলে ধন। এগৰাকী কংগ্ৰেছী বিধায়ক প্ৰদীপ সরকার দক্ষিণ অভাৰপুৰী সমষ্টিৰ বিধায়ক, এগৰাকী ভুৱা KYC প্ৰদানেৰে লুটিলে লাখ লাখ টকা লুটি লৈ গ'ল এগৰাকী কংগ্ৰেছী বিধায়ক, দক্ষিণ অভাৰপুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ সরকার। 81 লাখকৈ টকা কৰলুকি কৰিলে বিধায়কজনৰ একাউণ্টৰ পৰা। 81 লাখ টকা নোহোৱা হৈ গ'ল মিনিটতে এইগৰাকী দক্ষিণ অভয়পুৰী সমষ্টিৰ বিধায়কৰ পৰা। ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটী, বঙাইগাঁও আৰু অভয়পুৰী পান কাৰ্ড, আধাৰ কাৰ্ড, ফটো সকলোবোৰ জালিয়াতি কৰিলে আৰু গাড়ী ক্ৰয় কৰিবলৈ 10 লাখ টকাৰ চেক দিয়াৰ সময়তে পোহৰলৈ আহিল এই ঘটনাটো। অভয়পুৰী আৰক্ষীৰ থানাত ইতিমধ্যে ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছে বিধায়কগৰাকীয়ে। প্ৰতিদিনেই হেকাৰৰ খবৰ দেখিবলৈ পোৱা যায়, সংবাদ শিৰোনাম দখল কৰিছে প্ৰতিদিনেই এই হেকাৰৰ খবৰে। কেতিয়াবা যদি জ্যেষ্ঠ নাগৰিকক লক্ষ্য কৰি লোৱা হয়, ৰিটায়াৰ্ড কৰ্মচাৰীক, চৰকাৰী ৰিটায়াৰ্ড কৰ্মচাৰীসকলক লক্ষ্য কৰি লয় হেকাৰে, বিভিন্ন ধৰণে প্ৰবঞ্চনাৰ জাল মেলে। বিশেষকৈ বেংকৰ সন্মুখত প্ৰায় এনে একাংশ লোক থাকে, বহিৰাজ্যৰ পৰা আহি ইয়াত বাহৰ পাতিছে। তেওঁলোকে চুটবুটকৈ, সুন্দৰকৈ, সাধাৰণ মানুহৰ দৰেই সকলোৰে লগতে থাকিব, কিন্তু কোন সময়ত আপোনাক প্ৰবঞ্চনাৰে লুটি লৈ যাব, কোনোবা সময়ত যদি আপোনাৰ টকাৰ বেগ হাতৰ পৰা কাঢ়ি লৈ যাব, কোনোবা সময়ত আপোনাক খাদ্য সামগ্ৰী দি আপোনাৰ হাতৰ পৰা লৈ যাব টকা। আৰু এইবাৰ অনলাইন হেকাৰেৰে যিহেতু ভৰি পৰিছে, অনলাইন হেকাৰৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে। বিশেষকৈ হেকাৰে এনেধৰণে এতিয়া প্ৰবঞ্চকে ভৰি পৰিছে ৰাজ্য, আৰু এইবাৰ এই হেকাৰসমূহে প্ৰবঞ্চনা কৰিবলৈ এইসকল লোকক লক্ষ্য কৰি লয়। যিসকল লোকে গুগল পে', ফোনপে' এনেধৰণে অনলাইন যিসমূহ বিত্তীয় লেনদেন কৰে, এই বিত্তীয় লেনদেন কৰি থকা মানুহসকলক লক্ষ্য কৰি লয়। বিশেষকৈ যিসকল অৰ্থাৎ ৰাজ্যৰ 90% লোকেই গুগল পে', ফোনপে' আদি ব্যৱহাৰ কৰে আৰু এনেধৰণে টকাৰ লেনদেন কৰা ব্যক্তিসকলক লক্ষ্য কৰি লয়। কিন্তু এই আচলতে লিংকটো তেওঁলোকে ক'ত পায়, ই এক ডাঙৰ বিষয় এই মুহূৰ্তত। আৰু এইবাৰ এগৰাকী কংগ্ৰেছী বিধায়ক, দক্ষিণ অভয়পুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ সরকার, এই প্ৰদীপ সরকারে, বিধায়ক প্ৰদীপ সরকারে গাড়ী ক্ৰয় কৰিবলৈ 10 লাখ টকাৰ চেক দিছিল। চেক জমা দিওঁতে পোহৰলৈ আহিছিল তেওঁ যিহেতু ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটী শাখাত, বঙাইগাঁও আৰু অভয়পুৰী শাখাত তেওঁৰ ধন জমা আছিল আৰু সেইকাৰণে তেওঁ চেক লৈ ওলাই গৈছিল গাড়ী ক্ৰয় কৰিবলৈ। কিন্তু গাড়ী ক্ৰয় কৰিবলৈ গৈ যেতিয়া দেখিছে তেওঁৰ একাউণ্টত কোনো টকা নাই, 81 লাখ টকা তেওঁৰ একাউণ্টৰ পৰা নাইকিয়া হৈ গৈছে। আৰু সেই ভুৱা KYC তেওঁ যেতিয়া সকলো তদন্ত কৰালে, তেতিয়া দেখিলে তেওঁৰ নামত KYC নাই, তেওঁৰ যি বেংক একাউণ্ট, সেই বেংক একাউণ্টটোৰ KYC অৰ্থাৎ ডকুমেণ্টছ আন লোকৰ নামতহে আছে। আৰু সেই বেলেগ এগৰাকী ব্যক্তিৰ ফটো আহিছে, বেলেগ এগৰাকী ডকুমেণ্টছত সকলো নাম তথ্যৰ এওঁৰ আছে, এগৰাকী প্ৰদীপ সরকার আছে যদিও, কিন্তু সেই ফটোখন আহিছে আন এগৰাকী ব্যক্তি, বহিৰাজ্যৰ এগৰাকী ব্যক্তিৰহে ফটো অহা পৰিলক্ষিত হৈছে। আৰু অভয়পুৰী আৰক্ষী থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে এই সন্দৰ্ভত। কিন্তু কেনেধৰণে বহিৰাজ্যৰ প্ৰবঞ্চকে এইগৰাকী দক্ষিণ অভয়পুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ সরকারৰ একাউণ্টৰ সৈতে তেওঁৰ KYC লিংক কৰাবলৈ পালে বা তেওঁৰ ফটো, তেওঁৰ ডকুমেণ্টছ কিদৰে দিবলৈ পালে, ই এক আচৰিত বিষয়। আৰু আটাইতকৈ ডাঙৰ বিষয় যে দক্ষিণ অভয়পুৰী সমষ্টিৰ এইগৰাকী বিধায়ক, কংগ্ৰেছী বিধায়ক প্ৰদীপ সরকারৰ মোবাইললৈ কোনো ধৰণৰ বেংকৰ পৰা নটিফিকেশ্যন যোৱা নাছিলে যে তেওঁৰ বেংকৰ পৰা টকা ডেবিট হৈছে, সেই তথ্য, সেই মেছেজ কিন্তু তেওঁলৈ যোৱা নাছিলে, যাৰ বাবে তেওঁ গমেই নাপালে তেওঁৰ একাউণ্টত যে টকা নাই। তেওঁৰ 10 লাখ টকাৰ যেতিয়া চেক জমা দিছিল, যেতিয়া গাড়ী ক্ৰয় কৰিবলৈ, গাড়ী বিক্ৰী কৰিবলৈ কোম্পানীয়ে যেতিয়া চাইছিল চেক, তেওঁৰ চাইছিল, সেই চেক চোৱাৰ সময়তে পোহৰলৈ আহিছিল এই কথা যে তেওঁৰ 10 লাখ টকাৰ যিখন চেক দিছে, সেই চেকখনৰ বিপৰীতে তেওঁৰ বেংকৰ নথিপত্ৰত আনৰ নাম আছে, অন্য এগৰাকী ব্যক্তিৰ নাম আছে, অন্য এগৰাকী ব্যক্তিৰ ফটো আছে। আৰু এনেধৰণে এতিয়া আচৰিত হৈ পৰিছে কংগ্ৰেছী বিধায়কগৰাকী নিজে। আৰু এয়া এগৰাকী জনপ্ৰতিনিধিও যেতিয়া বাছি যোৱা নাই, তেতিয়াহ'লে সাধাৰণ লোকৰ ক্ষেত্ৰত কেনে হ'ব? সাধাৰণ লোক এতিয়া কিমান লোক এনেধৰণে প্ৰবঞ্চকৰ জালত পৰিছে ঠিক
কোনো তার সংখ্যা নাই আসলে। সৌসিদিনা সুন্তলীর একটা ঘটনা আহি পড়েছিল, সুন্তলীটো এগারী ব্যক্তিরপর প্রবঞ্চকে টকা লুটি লৈ যার কথা পোহরল আসছিল, ফোনপেত একটা ওটিপি আসছিল আর ওটিপিটোর জড়িয়ে টাকা লুটি লৈ গুছি গেল। ব্যাংকরপর কোনো ধরনের টাকা ডেবিট হওয়ার নোটিফিকেশন হয়তো কোনোবাই নাপাবও পারে। এক সেকেন্ডর ভিতরতে হ্যাকারে নিজের ঘর থাকি আপনারপর বহু দূর বহু মাইল আঁতরত থাকিও, বহু যোজন বাট আঁতরত থাকিও আপনার একাউন্টরপর সেকেন্ডতে সরকাব পারে টাকা। হ্যাকারে এনে ধরনের ব্যবস্থা করে থাকে এটা, আর এই হ্যাকারের কবলত এটা সাধারণ জনসাধারণের সমান্তরালভাবে এগারী জনপ্রতিনিধিও এটা সর্বহারা হওয়ার দরে হয়েছে, কেন দশ লাখ টাকার যি একাউন্টত আছিল সেই একাউন্টরপর এটা 81 লাখ টাকা নোহা হয়ে গেছে। 81 লাখ টাকা করলুকি করেছে প্রবঞ্চকে। প্রবঞ্চকে এনে ধরনের বাহর পাতি লৈছে, ব্যাংকর সম্মুখত দেখব আপনি প্রবঞ্চক, এই প্রবঞ্চক বলে ধরবই নারিব, আপনি সাধারণ লোকের দরে আপনার সত্যি কথা পাতব, আপনার আপনার পরিচয় সুদিব আর তারপরে আপনার টাকার মুনাখন লৈ গুছি যায়। এনে ধরনের বহু ঘটনা পোহরল আহিছে, কিন্তু এই ঘটনার পিছতে এবার জনপ্রতিনিধিও যেটা প্রবঞ্চকর জালত পরিবলগা হয়েছে, হ্যাকারের জালত পড়েছে, এক আচরিত বিষয় হয়ে পড়েছে। আর এই বিষয়টুক লিখে অভয়পুরী আরক্ষী থানাত বিধায়কগী একটা গোচর রুজু করেছে, গোচর সন্দর্ভত ইতিমধ্যে তদন্ত আরম্ভ করেছে। দক্ষিণ অভয়পুরী বিধানসভা সমষ্টির বিধায়ক মাননীয় শ্রীযুত প্রদীপ সরকারদেবর অভয়াপুরী স্টেট ব্যাংক অভয়াপুরী শাখাত থাকা একাউন্টরপর একটা বৃহৎ সংখ্যক টাকা প্রায় 80 লাখতক অধিক টাকা হলুকি হওয়া বলে আমি জানিব পারিছো। আর আমি আচরিত হয়েছো, অভয়াপুরীর এজন নাগরিক হিসাবে, এজন সচেতন ব্যক্তি হিসাবে, যে স্টেট ব্যাংক অভয়াপুরী শাখাত সাধারণ জনতার, সাধারণ শ্রেণী মানুষের, দুখিয়া জনসাধারণের যদি নিরাপত্তা না থাকে, যত বিধায়কর টাকা হলুকি হল আজিলেক এতালেকে তার কোনো উমান পাবলে সক্ষম হব পড়া নাই। আমি ইয়ার যোগেদি দাবি জানাইছো যে নিরাপত্তার খাতিরত আমি সাধারণ শ্রেণীর জনসাধারণে ব্যাংকর কাক চাপো। এজন এই শাখার গ্রাহক হিসাবে মই ইয়াত থাকা পরিচালকক অনুরোধ জানাইছো যে এই কার্যবর কেনেকা ধরনের সংগঠিত হবলে পালে অতি সোনকালে ইয়ার লগত জড়িত থাকা সকলক ধরি পেলাই দৃষ্টান্তমূলক শাস্তি দি পেলাই নিরাপত্তা সুনিশ্চিত করার বাবে আমি ইয়ার যোগেদি ব্যাংক কর্তৃপক্ষক অনুরোধ জানাইছো। এই ঘটনাটো পোহরলৈ আহিল যোৱা 28 ফেব্রুয়ারির দিনা বিধায়ক প্রদীপ সরকারদেবে ব্যাংক কর্তৃপক্ষলৈ আহে আর 10 লাখ টকার এখন চেক দিয়ে। 10 লাখ টকার চেক দিয়ার পিছত ব্যাংক কর্তৃপক্ষই তেওর একাউন্টত টাকা নোহা বলি যেতিয়া কয় তেতিয়া তেও স্তব্ধ হয়ে পড়ে আর আচরিত হয়ে পড়ে। তেও গাড়ি কিনিবলৈ টাকা উঠোৱাৰ বাবে এখন চেক দিছিলে 10 লাখ টকার, আর এই 10 লাখ টকা চেকখন দিয়ার পিছত ব্যাংক কর্তৃপক্ষর ফালৰ একাউন্টত টাকা নোহা বলি কোতে তেও আচরিত হয় আর তেওর তাতক বেশি টাকা এই একাউন্টত আছিল। আর যেতিয়া এই কথাটো গম পালে তেতিয়া বাকি দুটা আর দুটা একাউন্টর পরীক্ষা নিরীক্ষা করে পেলে চা হল, একটা বঙ্গাইগাঁও স্টেট ব্যাংক শাখার টাকা আর একটা বঙ্গাইগাঁও গুয়াহাটি, এই তিনটা একাউন্টরপর প্রায় 80 লাখতক অধিক টাকা ইতিমধ্যে হলদুকি হয়েছে। ইতিমধ্যে এই সম্পর্কে বিধায়ক মহোদয় অভয়াপুরী আরক্ষী চকীত এখন এজাহার দাখিল করেছে আর বিভাগীয় উচ্চপদস্থ বিষয়াকও এই সম্পর্কে অবগত করেছে। এতিয়াও বিধায়ক মহোদয় গুয়াহাটিত অধ্যক্ষ মহোদয়কে ধরে পেলায় মাননীয় মুখ্যমন্ত্রীর কাক চাপিবলৈ তেওঁ ফালৰ পৰা জনোৱা হৈছে। এই ঘটনাটো প্ৰবঞ্চনাটো তেওঁৰ গোটেইখিনি কাগজ জালিয়াতি কৰা হৈছে, বহিৰাজ্যৰ চক্ৰ নেকি আৰু সম্ভৱ হ'ব পাৰে, আৰু ইয়াৰো কোনোবা হয়তো জড়িত হৈ থাকিব পাৰে সেই গ্ৰুপৰ লগত। কেনেকৈ আপডেট কৰা যে তেওঁৰ KYC গোটেইখিনি জালিয়াতি কৰা হৈছে, তেওঁৰ পান কাৰ্ড, আধাৰ কাৰ্ড, ভোটার আইডি, তেওঁর মোবাইল নাম্বারটো সলনি করে লওয়া হয়েছে, এই আটাইখিনি কোনে বাদ দিয়া নাই, গোটেইখিনিতে তেওঁর সলনি বেলেগ এজন মানুষের ফটো লগাই পেলাই এই কামখিনি করেছে। আমি আচরিত হয়েছি যে বিধায়ক প্রদীপ সরকারের ফটোটো ব্যাংক কর্তৃপক্ষ চিনি নাপালে, আন এজনের ফটোত এই গোটেইখিনি কাম
তেওঁলোকে বৈধতাৰে কৰি পেলাই এই গোটেইখিনি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে এই চক্ৰটোক তেওঁলোকে সুবিধা কৰি দিয়া বুলি আমি ক'ব পাৰোঁ। নেট বেংকিঙৰ যোগেদি তেওঁলোকে নেট বেংকিং চিষ্টেমো ইয়াত কৰিছে। ভিডিঅ' ফুটেজ আপোনালোকে যদি চাব খোজে হয়তো তাত আপোনালোকে সেই ব্যক্তিগৰাকীৰ ফটো হয়তো আপোনালোকে দেখিব যে তেওঁ বেংকলৈ আহিছিল, কেনেকুৱা ধৰণে কাউণ্টাৰলৈ গৈছিল, কি কি কৰিছিল, এই গোটেইখিনি তেওঁলোকৰ ভিডিঅ' ফুটেজত সন্নিৱিষ্ট হৈ আছে। আমি আশা কৰিছোঁ সাংবাদিক বন্ধুসকলকো যে এই চক্ৰটোক ধৰাত আমি সকলোৱে একত্ৰিত হৈ পেলাই ইয়াক ধৰি পেলাই দৃষ্টান্তমূলক শাস্তি দিব পাৰিলে সাধাৰণ শ্ৰেণীৰ জনতাই বেংকৰ নিৰাপত্তাৰ ক্ষেত্ৰত সুৰক্ষিত হ'ব বুলি আমি দাবী কৰিব পাৰোঁ।